কর সম্মুখৰ পৰাই বাইকত অহা দুই দুৰ্বৃত্তই থপি আনিলে নগদ দুই লাখ টকা। অৱসৰপ্ৰাপ্ত চাকৰিয়াল শ্যাম সুন্দৰ তালুকদাৰৰ ধন লুটি নিলে দুৰ্বৃত্তই। নিজ কন্যাৰ বিবাহৰ বাবে বেংকটোৰ পৰা ধনৰাশি উলিয়াইছিল লোকজনে। পত্নীৰে গৈ থকা অৱস্থাত শ্যাম সুন্দৰ তালুকদাৰক আক্ৰমণ কৰি ধন লৈ উধাও হয় দুৰ্বৃত্তৰ দল। কালি নুনমাটিত সংঘটিত হৈছিল এই ঘটনা। এগৰাকী মহিলাই ষ্টেট বেংকৰ পৰা উলিয়াই আনিছিল নগদ 50,000 ধন। দুজনীয়া দুৰ্বৃত্তৰ দলে কাঢ়ি নিছিল 50,000 নগদ ধন। আজি পুনৰাবৃত্তি ঘটিল এই ঘটনা। এইবাৰৰ স্থান হৈছে কাহিলিপাৰা। চেণ্ট্ৰেল বেংকৰ সন্মুখত নগদ 2 লাখ টকা উলিয়াই আনিছিল কন্যাৰ বিবাহৰ বাবে এজন ব্যক্তিয়ে। আৰু পত্নীৰে সৈতে আহি থকা অৱস্থাত দুৰ্বৃত্তই আক্ৰমণ কৰি উধাও হয় 2 লাখ টকাৰ বেগ লৈ। আৰু এই ঘটনাৰ পিছতে তীব্ৰ চাঞ্চল্য সৃষ্টি হৈছে গুৱাহাটী মহানগৰীৰ তথাকথিত নিশ্চিদ্ৰ নিৰাপত্তা ব্যৱস্থাক ভিমুচালি কৰি এনেদৰে এটাৰ পিছত আনটো দিন ডকাইতিৰ ঘটনা সংঘটিত হৈছে। চেণ্ট্ৰেল বেংক আহিছিলোঁ যতিয়াত, ইয়াৰ পৰা টকা 2 লাখ টকা মই উদ্ধ কৰি ঘৰত যাবৰ কাৰণে বেংকৰ পৰা নামিছোঁ। বেংকৰ সন্মুখৰ ফুটপাথটোৰ পৰা দুজন ল'ৰা মানে পূবফালৰ পৰা আহি বেগখন টান মাৰি লৈ মোক ঠেলা মাৰি গুচি গ'ল। মটৰচাইকেলত আহিছিলে ল'ৰা দুজন যতিয়াৰ ফালে গৈছে। ৰাষ্ট্ৰীয় ঘাইপথত মালবাহী ট্ৰাকৰ অবৈধ পাৰ্কিং, ধুবুৰী জিলা প্ৰশাসনৰ দায়িত্ব জ্ঞানহীন কাণ্ড। বিগত 12 দিনে ৰাষ্ট্ৰীয় ঘাইপথত অবৈধভাৱে ৰখাই থোৱা অৱস্থাত আছে 24খন মালবাহী ট্ৰাক। ধুবুৰীৰ বালাজানত ৰখাই থোৱা বাহনকেইখনে এতিয়া আশংকা কঢ়িয়াইছে দুৰ্ঘটনাৰ। এই ঘটনাক লৈ কোনো ধৰণৰ গুৰুত্ব আৰোপ কৰা নাই জিলা পৰিবহণ বিভাগে। ব্যস্ত ৰাষ্ট্ৰীয় ঘাইপথত শাৰী শাৰী অচল ট্ৰাক, 24খন ট্ৰাক 12 দিন। আৰক্ষীৰ হেমাহি নে এক্সট্ৰা মানিৰ লালসা? ওই যে রোগে যে কয় যে চালান ভালো না, গাড়ি কাগজ সব পেপার ওরা সব ভালো আছে। পুলিশে কি করি আছে, পুলিশের কি কাম? এটু পুলিশের কাম কি, কেস দিবার কেস নি পটাই কোটত হয়, আজ পটামো কাল পটামো, কেনে পুলিশ ভালো পয়সা খাও নি পায় কেস নি পটাই। ধুবুৰীৰ বালাজানৰ 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ, 12 দিনে ৰাষ্ট্ৰীয় ঘাইপথত ৰখাই থোৱা আছে 24খনকৈ ট্ৰাক। শাৰী শাৰী ট্ৰাকে অধিগ্ৰহণ কৰি ৰাখিছে ৰাষ্ট্ৰীয় ঘাইপথৰ আধাতকৈ অধিক অংশ। ৰাষ্ট্ৰীয় ঘাইপথটোৰ সেই স্থানতে আছে দুৰ্ঘটনা প্ৰৱণ অঞ্চলৰ ফলক, অথচ বিভিন্ন গোচৰৰ বাবে ৰাষ্ট্ৰীয় ঘাইপথটোৰ সেই অংশতে স্বয়ং আৰক্ষীয়ে ৰখাই থৈছে 24খনকৈ ট্ৰাক। 12 দিন ধৰি এনেকৈ ৰখাই থৈছে। কোনে ৰখালে? এতিয়া বালাজান আৰক্ষী আৰু গৌৰীপুৰ আৰক্ষীয়ে ৰখাই থৈছে। কিয় ৰখাইছে? সেইবিলাক অবৈধ কয়লা আছে আৰু চুপাৰী চিণ্ডিকেটৰ কিবা চুপাৰী আছে, এইকাৰণে ৰখাইছে। আৰু এই ক্ষেত্ৰত যান বাহন আৰক্ষীয়ে কোনো ধৰণৰ পদক্ষেপ গ্ৰহণ কৰা নাই। এনেকৈ ৰখাৰ কাৰণে ফলত বহুত অসুবিধাৰ সন্মুখীন হৈছে। ওৰাঙৰ গেলাবিলত পথৰ দাঁতিত ৰখাই থোৱা ট্ৰাকৰ বাবে দুদিন পূৰ্বে সংঘটিত হৈছিল 2টাকৈ প্ৰাণঘাতী দুৰ্ঘটনা। ঘাইপথত সদায়ে এনেদৰে বিপদজনকভাৱে ৰখাই থোৱা থাকে ট্ৰাকসমূহ। সাধাৰণ লোকৰ বিপদক আওকাণ কৰি বালাজানৰ দুৰ্ঘটনাপ্ৰৱণ অঞ্চলটোত আৰক্ষীয়ে বিপদজনকভাৱে ৰখাই থৈছে এই ট্ৰাকসমূহ। আদালতত হাজিৰ কৰি গোচৰ নিষ্পত্তি কৰাত আৰক্ষীয়ে অৱহেলা কৰি অহাৰ অভিযোগ 12 দিনে একে স্থানতে বন্দী হৈ থকা ট্ৰাক চালকসকলৰ। আৰু ইয়াৰ ওপৰত এটা উচিত আমি ভাবোঁ যে ইয়াৰ ওপৰত এটা উচিত ব্যৱস্থা গ্ৰহণ কৰিব লাগে আৰক্ষী, যান বাহন আৰক্ষীৰ ওপৰত। যান বাহন আৰক্ষীয়ে নিজৰ মহিমতলিৰে এনেকৈ ৰাখিছে, এই ক্ষেত্ৰত বিভাগীয় কৰ্তৃপক্ষ এটা মই ভাবোঁ যে এইটো পদক্ষেপ গ্ৰহণ কৰিব লাগে। আৰক্ষীয়ে ৰাষ্ট্ৰীয় ঘাইপথত দীৰ্ঘদিনে ট্ৰাক ৰখাই থোৱাৰ পিছতো কোনো ব্যৱস্থা গ্ৰহণ কৰা নাই জিলা পৰিবহণ বিভাগে। শীতকালীৰ এই কুঁৱলীৰ দিনত এই ট্ৰাকসমূহে যে ভয়ংকৰ দুৰ্ঘটনা সংঘটিত কৰিব পাৰে তালৈ যেন কোনো ভূক্ষেপেই নাই ধুবুৰী জিলা প্ৰশাসনৰো। ধুবুৰীৰ পৰা জ্যোতিৰ্ময় চক্ৰৱৰ্তী, News18, অসম, নৰ্থ ইষ্ট। দুই গগৈ, এজন দেশৰ সৰ্বোচ্চ ন্যায়ালয়ৰ অৱসৰপ্ৰাপ্ত মুখ্য ন্যায়াধীশ আৰু আনজন হৈছে অসমৰ প্ৰাক্তন মুখ্যমন্ত্ৰী। আৰু দুই গগৈ সন্দৰ্ভত প্ৰস্তুত কৰা আমাৰ এই বিশেষ প্ৰতিবেদন আহক চাওঁ। বিষয় NRC, দুই গগৈৰ মাজত মতানৈক্য। উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ হৈ থকাৰ সময়ত ৰঞ্জন গগৈৰ তত্ত্বাৱধানত যুগুত কৰা হৈছিল ৰাষ্ট্ৰীয় নাগৰিক পঞ্জী অৰ্থাৎ NRCৰ কাম। NRCৰ চূড়ান্ত তালিকাৰ পৰা বাদ পৰিছিল 19 লাখৰ নাম। ইয়াৰ পিছৰে পৰা
প্রাক্তন মুখ্যমন্ত্রী তরুণ গগৈয়ে সমালোচনা করে আহিছে আনজন গগৈ অর্থাৎ রঞ্জন গগৈক। রঞ্জন গগৈ কিছু কথা তো মই আগতেও কৈছো যে মই সন্তুষ্ট হোৱা নাই। মুখ্য ন্যায়াধীশৰ পদৰ পৰা অৱসৰ গ্ৰহণ কৰিলে ৰঞ্জন গগৈয়ে, কিন্তু ৰঞ্জন গগৈক এৰি দিয়া নাই তৰুণ গগৈয়ে। শুকুৰবাৰে নিজৰ চৰকাৰী বাসভৱনত আয়োজন কৰা এক সংবাদমেলত এই হিচাপতে পুনৰ সমালোচনা কৰিলে অৱসৰপ্ৰাপ্ত মুখ্য ন্যায়াধীশ ৰঞ্জন গগৈক। প্ৰাক্তন মুখ্যমন্ত্ৰী গগৈৰ মতে NRCত বেছি সোমাবই নালাগিছিল ৰঞ্জন গগৈ, দায়িত্ব দিব লাগিছিল RGIক। এক নম্বৰ সন্তুষ্ট হোৱা নাছিলোঁ যে এইটোত বেছি সোমাব নালাগিছিল, তেওঁলোকে দায়িত্ব দিব লাগিছিল ৰেজিষ্ট্ৰাৰ জেনেৰেলক যে তুমি চাবা এইটো কাৰেক্টলি কৰা, নহ'লে ইউল বি একাউণ্টেবল, সেইটো নকৰি তেওঁ নিজে আকৌ দায়িত্ব লৈ। এনেদৰে ৰঞ্জন গগৈক সমালোচনা কৰি পুনৰ তৰুণ গগৈয়ে ক'লে ন্যায়াধীশৰ ইমান সময় ক'ত, তেওঁ জাজ মানুহ, তেওঁ কেনেকৈ ক'ত এইবোৰ চাই থাকিবলৈ টাইম আছে, হে চ' তেওঁ এনেকুৱা ধৰণে ইণ্টাৰফেয়াৰ কৰি ল'লে গভৰ্ণমেণ্টৰ বিধেয়ক সুবিধা পালে। প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈৰ মতে সমালোচনা কৰাৰ বাবে ৰঞ্জন গগৈয়ে বেয়া পাব পাৰে তৰুণ গগৈক, কিন্তু তেওঁ বেয়া কাম কৰিছে গতিকে তৰুণ গগৈয়েও কৰিব সমালোচনা। গগৈ হ'ল বুলিয়ে এৰি নিদিয়ে তৰুণ গগৈয়ে, তেওঁতো মোক বেয়াই পাব এতিয়া যে গগৈ মোক ক্ৰিটিচাইজ কৰিছে, আনাৰে গগৈ মোক গগৈ হওক বা যে হওক ভালক ভাল বুলি ক'ম, বেয়াক মই বেয়া বুলি ক'ম, নহয় জানো। এৰি দিয়া ভকত নহয় তৰুণ গগৈ, কথাবোৰ মুকলিকৈ সংবাদমেলত কৈ আকৌ এবাৰ দোহাৰিলে উচ্চতম ন্যায়ালয়ৰ এইজন ন্যায়াধীশ হৈ নিজৰ মেচিনাৰী নোহোৱা কথাটো নজনাটো আচৰিত। কিন্তু এজন সুপ্ৰিম কোৰ্টৰ জাজ হৈ তেওঁ যে এটা মেচিনাৰী নাই এই কথা নজনাটো কিন্তু বৰ আচৰিত কথা, হয় নহয়? কেমেৰাত সুশান্ত দাসৰ সৈতে বিজু কুমাৰ ডেকাৰ ৰিপৰ্ট, News 18, অসম নৰ্থ ইষ্ট। সদৌ অসম ছাত্ৰ সন্থাৰ ঔৰহত জন্ম হোৱা অসম গণ পৰিষদে জন্ম দিলে ছাত্ৰ সংগঠনৰ। আচুৰে সংঘাত স্পষ্ট কৰি ছাত্ৰ সংগঠনৰ কিয় জন্ম দিবলগীয়া হ'ল অগপয়। আচুৰ প্ৰতি মোহ ভংগ অগপৰ, কিয় এই মোহ ভংগ? বৃহস্পতিবাৰে অগপয় গঠন কৰিলে ছাত্ৰ সংগঠন। ছবছৰীয়া অসম আন্দোলনৰ পৰিণতিত গঠন হোৱা ৰাজ্যৰ প্ৰধান আঞ্চলিক দলটোৱে বৃহস্পতিবাৰে গঠন কৰা ছাত্ৰ সংগঠনটোৰ নাম দিছে অসম ছাত্ৰ পৰিষদ। 121 জনীয়া তদৰ্থ সমিতি গঠন কৰি অগপয় আত্মপ্ৰকাশ ঘটোৱা সংগঠনটোৰ হঠাৎ কিয় প্ৰয়োজন হ'ল? প্ৰয়োজন আছিল আচুৰ ঔৰসত জন্ম হোৱা অসম গণ পৰিষদে প্ৰতিটো সময়তে বিচাৰে আচুৰ পৰা সহায়, কিন্তু শেহতীয়াকৈ যদি চোৱা যায় তেনেহ'লে আচু ত্যাগ কৰি বহুতেই কিন্তু আঞ্চলিক দলত যোগদান কৰাৰ পৰিৱৰ্তে যোগদান কৰিছে সৰ্বভাৰতীয় ৰাজনৈতিক দলতহে। ঠিকেই, শেহতীয়াকৈ তপন গগৈকে ধৰি বহুকেইগৰাকী আচুৰ শীৰ্ষ নেতাই আচু ত্যাগ কৰি অগপত যোগদানৰ পৰিৱৰ্তে যোগদান কৰিছে ৰাষ্ট্ৰীয় ৰাজনৈতিক দলত। বৃহস্পতিবাৰে অসম ছাত্ৰ পৰিষদ গঠনৰ সময়ত এই কথা সদৰি কৰিলে দলটোৰ জ্যেষ্ঠ নেতা তথা অসম চৰকাৰৰ মন্ত্ৰী ফণীভূষণ চৌধুৰীয়ে, যে যিহেতু আমি অসম গণ পৰিষদ দলটো সদৌ অসম ছাত্ৰ সন্থাৰ জৰিয়তে আমি গঠন হোৱা এটা ৰাজনৈতিক দল, আৰু সেয়ে আমি আচলতে সদৌ অসম ছাত্ৰ সন্থাৰ যিসকল ছাত্ৰ ছাত্ৰী সেইসকল পৰৱৰ্তী সময়ত ছাত্ৰ সন্থা ত্যাগ কৰাৰ পিছত অসম গণ পৰিষদ দলত আঞ্চলিকতাবাদৰ প্ৰতি সন্মান জনাই অসম গণ পৰিষদ দলত যোগদান কৰাটো আমি বিচাৰিছিলোঁ। কিন্তু শেহতীয়াভাৱে আমি দেখা পাইছিলোঁ যে আছে নতুন চাপ, যিসকল ছাত্ৰ ছাত্ৰী আচলতে অসমত আমাৰ ৰাজ্যখনত আছে তেওঁলোকে আঞ্চলিকতাবাদতকৈ ৰাষ্ট্ৰীয়তাবাদক বিশ্বাস কৰা হৈ গ'ল, আৰু যাৰ ফলশ্ৰুতিত আচলতে অসম গণ পৰিষদ দলত যোগদান নকৰি কিছু সংখ্যকে পৰৱৰ্তী সন্ধিয়া 6 বজাৰ প্ৰাইম টাইম 18ত কি কি বাতৰিয়ে আগস্থান লাভ কৰিব নিউজ ডেস্কৰ পৰা এই খবৰ আমাক জনাব মোৰ সতীৰ্থ প্ৰাঞ্জল প্ৰতিম হাজৰিকাই। নমস্কাৰ, মই প্ৰাঞ্জল আৰু আজি 6 বজাত প্ৰাইম টাইম 18 আপোনালোকৰ বাবে লৈ আহিম। প্ৰাইম টাইম 18ত কি কি খবৰ থাকিব প্ৰথমে আমি ডেস্কৰ পৰা কিছু আভাস দিবলৈ চেষ্টা কৰিছোঁ, আৰু বিজু ডেকাক মই মাজতে পাইছোঁ। বিজু ডেকা, কি খবৰ আছে আজি প্ৰাইম টাইম 18ৰ বাবে?
এটা বিশেষ খবৰ আমি প্ৰস্তুত কৰি আছোঁ। প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ আৰু অৱসৰপ্ৰাপ্ত উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ ৰঞ্জন গগৈ, এই দুয়োগৰাকীৰ মাজত বাক বিতৰ্কৰ সূচনা হৈছে। বিশেষতঃ প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীয়ে আন এগৰাকী গগৈ ৰঞ্জন গগৈৰ বিৰুদ্ধে বহুকেইটা গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে। এক খৰব চৰ্চা হৈছে এই সন্দৰ্ভত, এটা ৰসাল গগৈ ভাৰ্চেছ গগৈ, গগৈ ভাৰ্চেছ গগৈ, এটা ৰসাল ৰিপৰ্ট আমি দেখিবলৈ পাম প্ৰাইম টাইম এইটিনত। আন এগৰাকী জ্যেষ্ঠ সাংবাদিক ৰাজু আছে আমাৰ সৈতে। ৰাজু, আপোনাৰ কি আছে ৰিপৰ্ট? আছো অগপৰ সংঘাত। অগপয়ে নতুনকৈ ছাত্ৰ সংগঠন খুলিলে, কিন্তু কিয় খুলিলে, তাৰ অন্তৰালত কি কাহিনী আছে, সেইটো আমাৰ প্ৰাইম টাইমত চাব, প্ৰাইম টাইমত সেইটো দেখিবলৈ পাব। আচলতে অগপয় কিয় খুলিবলগীয়া হ'ল ছাত্ৰ সংগঠন, সংগঠন কিয় খুলিবলগীয়া হ'ল অসম গণ পৰিষদে, প্ৰফুল্ল কুমাৰ মহন্তই প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। সেই ৰিপৰ্টটো মোৰ লগত আছে, কিন্তু মই কিছু সময়ত সেই ৰিপৰ্টটোৰ কথা পাতিম পাছত। মই এইখিনি মুহূৰ্তত আমাৰ আন এগৰাকী সতীৰ্থ শংকৰ দত্তক পাইছোঁ। শংকৰ দত্ত, কি ৰিপৰ্ট আছে আপোনাৰ? আজি ৰাজনৈতিক যদি আমি গুৰুত্বপূৰ্ণ বাতৰি চাবলৈ যাওঁ, প্ৰফুল্ল কুমাৰ মহন্তই যি দলীয় স্থিতি, দলীয় স্থিতিৰ বিপৰীতে তেওঁৰ ভাষ্য আগবঢ়াইছে। আৰু প্ৰফুল্ল কুমাৰ মহন্তই যিধৰণৰ এইকেইদিন দলে স্থিতি লৈ আছে তাৰ বিপৰীতে গৈছে, বিপৰীতে চাঞ্চল্যকৰ মন্তব্য আগবঢ়াইছে, আৰু সেই মন্তব্য আমি প্ৰাইম টাইমত দেখুৱাম। তাৰোপৰি আৰু কেইবাটাও গুৰুত্বপূৰ্ণ বাতৰি আছে, বিনামূলীয়াকৈ বিতৰণ কৰা হৈছে মুৰ্গী, বিনামূলীয়াকৈ বিতৰণ কৰা হৈছে তেল, আৰু ইয়াকে লৈ এখন গাঁৱে ভোজ পাতিছে, এটা আকৰ্ষণীয় বাতৰি আমাৰ প্ৰাইম টাইমত চাব। প্ৰাইম টাইমত আপোনালোকে চাবলৈ পাব এই আকৰ্ষণীয় বাতৰি। আন এগৰাকী আছে মুকুন্দ মাধৱ নেওগ। মুকুন্দ মাধৱ অলপ যদি ইফালে ঘূৰি দিয়ে, দৰ্শকসকলক যদি আপুনি জনাই আভাস এটা কি হ'ব প্ৰাইম টাইমত? আজি কলকাতাখন গুলপীয়া হৈ পৰিছে, পিংক চিটি হৈ পৰিছে কলকাতা, কিয় হৈছে আমি সবিশেষ বাতৰি দেখুৱাওঁ। আপোনালোকে গম পাইছে কলকাতাত আজিৰ পৰা দিবানৈশ, ভাৰতৰ প্ৰথমবাৰৰ কাৰণে দিবানৈশ টেষ্ট হৈছে, আৰু ইয়াত ব্যৱহাৰ কৰা হৈছে গুলপীয়া বল। গুলপীয়া বলটো কোনে বনাইছে, কেনেদৰে বনাইছে, কিমান দিনত বনোৱা হৈছে, সবিশেষ তথ্য থাকিব প্ৰাইম টাইম এইটিনত। বৰ সুন্দৰ এটা প্ৰতিবেদন আমি দেখিবলৈ পাম। মণি ভট্টাচাৰ্যও আছে, আপোনাৰ কি কিবা এক্সক্লুচিভ ৰিপৰ্ট? 53,000 মানে হিতাধিকাৰীৰ নামত ভুৱা একাউণ্ট খুলি কোটি কোটি টকা লুণ্ঠন কৰিছিল। আমি এক্সক্লুচিভ বাতৰি প্ৰকাশ কৰিছিলোঁ নিউজ 18-এ, ধুবুৰীতে এই ঘটনা সংঘটিত হৈছিল। সেই তাৰ কুখ্যাত নায়ক এজন খলনায়ক ধৰা পৰিছে আজি, আৰু ধৰা পৰিব, এটা দল আছে, বৃহৎ দল, বৃহৎ দল আছে। প্ৰাইম টাইম এতিয়াও দেখা পাব, লগতে অপৰাধ নামাটো এই খবৰটো দেখা পাব, আৰু বহুকেইটা এক্সক্লুচিভ খবৰ আছে। যিহেতু মই প্ৰফুল্ল কুমাৰ মহন্তৰ কথা উল্লেখ কৰিছিলোঁ, সৌৰভ গাৰ্গ আছে ব্ৰেকিং ডেস্কত। প্ৰফুল্ল মহন্ত কি ক'লে অসম গণ পৰিষদ সন্দৰ্ভত? অসম গণ পৰিষদৰ নেতৃত্বৰ এগেইনষ্টত তেওঁ কৈছে যে কিয় কেবৰ বিৰোধিতা কৰা নাই, কেইবাটাও গুৰুত্বপূৰ্ণ কথা কৈছে, আমাৰ তাত চাবলৈ পাব। আৰু মহানগৰীত চোৰৰ সন্ত্ৰাস, কেইবাটাও নিউজ আছে, চাবলৈ পাব আপোনালোকে প্ৰাইম টাইমত চাবলৈ পাব। দীপাংকৰ দাস আছে, দীপাংকৰ খবৰ কি? ডিব্ৰুগড়ৰ স্কুলে স্কুলে ঘূৰিছে শিক্ষামন্ত্ৰী, তো শিক্ষামন্ত্ৰী যি ঘূৰিছে, ক'ত গৈ কি কি চাব বিচাৰিছে বা কিহৰ কাৰণে গৈছে, সবিশেষ দেখুৱাম প্ৰাইম টাইম এইটিনত। তাৰোপৰি উত্তৰ পূবৰ এগৰাকী মুখ্যমন্ত্ৰীৰ ঘৰত CBIৰ অভিযান চলিছে, কোনগৰাকী মুখ্যমন্ত্ৰীৰ ঘৰত CBIৰ অভিযান, সবিশেষ দেখুৱাম প্ৰাইম টাইম এইটিনত। আৰু মহাৰাষ্ট্ৰৰ যি ৰাজনৈতিক অচলাৱস্থা চলি আছিল, এয়া অন্ত পৰাৰ দিশে, তো প্ৰাইম টাইম এইটিনত আমি সবিশেষ লৈ আহিম। মুঠতে খবৰৰ ওপৰত খবৰ, ধাৰাবাহিক খবৰ আপোনালোকে প্ৰাইম টাইম এইটিনত দেখিবলৈ পাব। আন এগৰাকী সতীৰ্থ আছে অসীম বৰা। অসীম বৰা বিশেষ ব্যস্ত, তেওঁ কি আমাৰ এডিটৰসকল কি কি পেকেজ এতিয়া লৈ আছে, কি কি ৰিপৰ্ট পেকেজ আমাৰ প্ৰাইম টাইমত বাজে? ইয়াৰ ভিতৰত আমাৰ যি প্ৰধান বাতৰিটো হ'ল যে কেবক লৈ যিটো অসমত পৰিৱেশ সৃষ্টি কৰি হৈছে, আজি আৰু অধিক উত্তাল পৰিৱেশ সৃষ্টি কৰিছে কৃষক মুক্তিয়ে। গতিকে কেবক লৈ আজি ক'ত কেনেকৈ প্ৰতিবাদ সাব্যস্ত কৰিলে বা কোন কোন মানুহ কেবৰ বিৰোধিতা কৰি ওলাই আহিলে, সেই সম্পৰ্কে সবিশেষ বাতৰি আৰু ভিজুৱেল আমাৰ প্ৰাইম টাইমত থাকিব। ধন্যবাদ জনাইছোঁ। এয়া হ'ল প্ৰাইম টাইমৰ কিছু বাতৰি, আৰু এয়া আপোনালোকে দেখিছে ভিডিঅ' এডিটৰসকল, ব্যস্ত সাংঘাতিক প্ৰাইম টাইম 18ৰ বাবে আপোনালোকে সেয়েহে চাবলৈ নাপাহৰিব 6 বজাৰ লগে লগে আমাৰ প্ৰাইম টাইম 18। ধন্যবাদ। বেংকৰ পৰা টকা উলিয়াওঁতে সাৱধান, যিকোনো মুহূৰ্তত চিলনি চুৰৰ লক্ষ্য হ'ব পাৰে আপুনি। বিগত কিছুমাহৰ পৰা গুৱাহাটী মহানগৰীৰ বিভিন্ন স্থানত চিলনি চুৰৰ হাতত ধন হেৰুৱাবলগীয়া হৈছে বহু লোক। বহিৰাজ্যৰ পৰা অহা এটা বৃহৎ দলে গুৱাহাটীৰ বিভিন্ন স্থানত বাহৰ পাতি অব্যাহত ৰাখিছে ধন কাহিনীৰ ঘটনা। প্ৰথমে বেংকত বয়োজ্যেষ্ঠ বা মহিলাক সহায় কৰাৰ চলেৰে এই দলটোৱে লুটিছিল তেওঁলোকৰ ধন। কিন্তু আৰক্ষীৰ তৎপৰতাৰ বাবে এতিয়া এই গেংটোৰ কৌশল সলনি হৈছে। এতিয়া বেংকত ইনফৰ্মাৰৰ ৰূপত থাকে চিলনি চুৰ। গ্ৰাহকে টকা লৈ ওলোৱাৰ লগে লগে পথত বাইক লৈ ৰৈ থকা বাকী সদস্যই লুটি নিয়ে তেওঁলোকৰ সমুদায় ধন। ইতিমধ্যে মহানগৰ আৰক্ষীৰ হাতত গ্ৰেপ্তাৰো হৈছে বহু চিলনি চুৰ, এওঁলোকৰ মাজত মহিলা সদস্যও আছে। বেংক গ্ৰাহকৰ কষ্টোপাৰ্জিত ধন লুটি নিয়া এই চক্ৰটোৰ বিৰুদ্ধে মহানগৰ আৰক্ষীয়ে আৰম্ভ কৰিছে সজাগতা অভিযান।
বিশেষকৈ মহিলা আৰু বয়োজ্যেষ্ঠ লোকসকলৰ প্ৰতি আৰক্ষীৰ আহ্বান, বেংকলৈ গ'লে অকলে নাযাব, কাৰণ বেংকৰ ভিতৰত নিৰাপত্তা কটকটীয়া হোৱাৰ লগে লগে বেংকৰ বাহিৰত আপোনাক লুটিবলৈ সাজু হৈ থাকিব পাৰে পশ্চিমবংগ আৰু বিহাৰৰ পৰা অহা এই চিলনি চোৰৰ গেং। বহিৰাজ্যৰ পৰা অহা চিলনি চোৰৰ টাৰ্গেট সদায় হয় মহিলা বা বয়োজ্যেষ্ঠ লোক। তেওঁলোকক বেংকত প্ৰৱেশ কৰোঁতেই টাৰ্গেট কৰে আৰু বেংকৰ পৰা ওলোৱাৰ পিছতেই তেওঁলোকৰ পৰা থপিয়াই লৈ যায় তেওঁলোকৰ সমুদায় ধন। কেমেৰাপাৰ্চন হিতেশৰ সৈতে গুৱাহাটীৰ পৰা ঋত্বিক কৌশিক, নিউজ 18 অসম নৰ্থ ইষ্ট। উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশ মৰ্মে শুকুৰবাৰে মুকলি আকাশৰ তললৈ ওলাই আহে বঙাইগাঁৱৰ 7 ডিটেনশ্যন কেম্পৰ বন্দী। 3 বছৰৰ অধিক কাল বন্দীত্বৰ জীৱন কটাই মুকলি আকাশৰ তললৈ ওলাই আহিল মহিলাসহ 7 লোক। মুকলি আকাশৰ তললৈ ডিটেনশ্যন কেম্পত থকা 7 লোক। এগৰাকী মহিলাসহ 7 বন্দীক শুকুৰবাৰে পুৱাই বঙাইগাঁও জিলা আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ৰ পৰা মুকলি কৰি দিয়া হয়। মুক্তি লাভ করা মানিকজান বিবি কোকরাঝাড় ডিটেনশন ক্যাম্পত বন্দী হয়ে থাকার বিপরীতে বাকি সকলে গোয়ালপাড়ার ডিটেনশন ক্যাম্পত বন্দী হয়ে আছিল। মুক্তি লাভ করা সকলের ভিতর আছে ঔডুবির খেলুয়াপাড়া গাঁওয়ার আজবাহার আলী, সটপাড়া গাঁওয়ার আলী আকবর, পাল্লিরতল গাঁওয়ার সারু শেখ, অভয়াপুরীর নিরঞ্জন বর্মন, মেরেরসরর নাসিরউদ্দিন আর নাসুনগুড়ির জালালউদ্দিন। মানিকজান বিবির ঘর হাপাসরাত। আটাইকেইজনে 3 বছৰৰ অধিক কাল ডিটেনশ্যন কেম্পত কটোৱাৰ বাবে উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশ অনুসৰি চৰ্ত সাপেক্ষে জামিন দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰিছে ৰাজ্য চৰকাৰে। বন্দীত্বৰ কালচোৱাৰ মাজতে আজবাহাৰ আলীৰ পত্নীয়ে আত্মহত্যা কৰিছিল যদিও ঘৰলৈ আহিবলৈ সক্ষম হোৱা নাছিল তেওঁ। 3 বছৰ 7 মাহ কিয় থাকিবলগীয়া হ'ল আপোনাৰ? কি কাৰণত আহিল মোক তো এছপি তাত তাৰ পৰা লৈ গৈছিল। ডকুমেণ্ট সব ঠিকে আছে তে লৈ আহিছিলোঁ, ইয়াৰ পৰা লৈ গৈছে। মোৰ তাতে যা মোৰ শৰীৰতে বেমাৰে চলি আছে, এতিয়াও মোৰ বেমাৰেই আছে। মহামান্য উচ্চতম ন্যায়ালয়ৰ সেই ৰায়ৰ ভিত্তিত আজি 7 ব্যক্তি মুকলি আকাশৰ তললৈ আহিছে। আৰু যদি আমি চাওঁ, আমাৰ আটাইতকৈ দুখ লাগিছে, বেয়া লাগিছে এইটোৱেই যে প্ৰতিজন ব্যক্তিৰে পৰিয়াল ভাৰতীয়, কিন্তু তেওঁলোক ভাৰতীয় হৈ থকা নাই। তেওঁক বিদেশীৰ নামত কোনটো দেশৰ বিদেশী ৰাষ্ট্ৰৰ পৰা তেওঁলোক আহিছে কিন্তু তাৰ পৰিচয় নাই। তাৰপিছতো তেওঁলোকক কিন্তু বিদেশী হিচাপে গণ্য কৰি বছৰৰ পৰা বছৰ তেওঁলোকক ডিটেনশ্যন কেম্পত ৰখা হ'ল। বঙাইগাঁও জিলা আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ত 7 উপস্থিত কৰাই সীমান্ত শাখাৰ আৰক্ষীৰ লোকে সকলো প্ৰমাণ পত্ৰ পৰীক্ষা কৰি জামিনত মুকলি কৰি দিয়ে। মুক্তি পোৱাৰ পিছতে পৰিয়ালৰ লোক আৰু বিভিন্ন দল সংগঠনে আদৰণি জনাই লোককেইগৰাকীক। বঙাইগাঁৱৰ পৰা উপানন্দ শৰ্মা, নিউজ 18, অসম নৰ্থ ইষ্ট। হাতত কাঁচি লৈ এইবাৰ দাউনী ৰূপত পথাৰত নামিল বিধায়ক ৰূপক শৰ্মা, উদ্দেশ্য ধান কটা। নিজ সমষ্টিৰ ননৈৰ নামকুৰি গাঁৱৰ জীয়ৰী বোৱাৰী আৰু কৃষক ৰাইজৰ সৈতে আঘোণৰ সোণোৱালী পথাৰত দাউনী ৰূপত দেখা গ'ল বিধায়কগৰাকীক। হাতত কাঁচি লৈ আন 10 গাঁৱলীয়া দাউনীৰ সৈতে সমানে সমানে ফেৰ মাৰি ধান দাই আনন্দত মতলীয়া হ'ল বিধায়কগৰাকী। অকল ধান দোৱাই নহয়, দাউনীৰ সৈতে পথাৰত বহি ৰবাব টেঙাৰো জুতি ল'লে বিধায়ক ৰূপক শৰ্মাই। কেন্দ্ৰীয় চৰকাৰৰ পূব ভাৰত সেউজ বিপ্লৱ আঁচনিৰ অধীনত শালি ধানৰ পথাৰ দিৱসত অংশগ্ৰহণ কৰি এইদৰে দাউনীৰ সৈতে সমানে সমানে ধান দাই বিধায়কগৰাকীয়ে আনন্দ লোৱা পৰিলক্ষিত হ'ল। লগত সংগ দিয়ে নগাঁও জিলাৰ কৃষি বিভাগৰ বিষয়া অশোক শৰ্মা খাউণ্ড প্ৰমুখ্যে কৃষি বিভাগৰ বিষয়া কৰ্মচাৰীয়ে। উল্লেখযোগ্য যে বিগত শাওন মাহতেই প্ৰখৰ ৰ'দত পানীত নামি বিধায়ক ৰূপক শৰ্মাই গাঁৱৰ ৰোৱনীৰ সৈতে এই নামকৰি পথাৰতে ভূঁই ৰুই প্ৰেৰণা যোগাইছিল কৃষকসকলক, আৰু সেই উদ্দেশ্যেৰে শুকুৰবাৰে পথাৰ দিৱসত অংশগ্ৰহণ কৰি বিধায়কগৰাকীয়ে ধান কটাৰ অন্তত গুণীয়া ৰাইজৰ সৈতে ভোজ ভাত খাই আনন্দ লাভ কৰে। বিধায়কগৰাকীৰ এনে ৰূপ দেখি শিল দল ভাঙি গাঁৱৰ পুৰুষ মহিলা ওলাই আহিল বিধায়কগৰাকীক এবাৰ চাবলৈ। শাওন মাহতে আমি ইয়াত ঘূৰি ৰৈছিলোঁ আৰু এতিয়া যি লহপহকৈ বাঢ়িছে, আমি নিজে ইয়াতে কাটি লৈ সেই ৰাইজৰ সহযোগত আৰু যিহেতু পথাৰ দিৱস হিচাপে আমাৰ কৃষি বিভাগৰ ফালৰ পৰা এই অনুষ্ঠান আয়োজন কৰিছে। গতিকে ভাল লাগিছে ইয়াতে যে ৰাইজক অনুপ্ৰাণিত কৰিবৰ কাৰণে আমি নিজে আহিছোঁ আৰু মই আশা কৰিছোঁ যে এই যিটো আমাৰ যি উদ্দেশ্য নিজে আহি পেলাই নিজে ধান ৰুই আজি ডাঙৰ হৈছে আমি কাটিছোঁ। গতিকে এই উদ্দেশ্যটো হৈছে কি, ৰাইজক অলপ সজাগতা কৰা, কৃষকক অনুপ্ৰাণিত কৰা, গতিকে সফল হ'ব আৰু আগন্তুক দিনত আমাৰ এই ধৰণৰ কাৰ্যসূচী কৃষকসকলক উৎপাদন বৃদ্ধি কৰে। ৰাজ্যত অব্যাহত আছে ঐতিহ্য সপ্তাহ। চৰকাৰী পৃষ্ঠপোষকতা, টকাৰ শৰাত পতাৰ বিপৰীতে আজিও লোকচক্ষুৰ আঁৰত বহু ঐতিহ্য। তেনে এক সম্পদ শিৱসাগৰৰ 250 বছৰীয়া এক বিবাহ বাহৰ।
রাজ্যত অব্যাহত আছে ঐতিহ্য সপ্তাহ। সরকারি পৃষ্ঠপোষকতাত টকার হরাত পাতি থাকার সময়ত বহু ঐতিহ্য সম্পদ আজিও লোকচক্ষুর আড়ত। তেনে এক সম্পদ শিবসাগরের আড়শ বছরিয়া এক বিবাহ বাহর। এইটো আহোম রাজত্বকালের সরগৌরি দৌল। জয়সাগরত অবস্থিত আড়শ বছর পুরনি এই দৌল বা দেওয়ালয় আছিল আহোম রাজত্বকালের বিবাহ বাহর। স্বর্গদেব রাজেশ্বর সিংহই 1761 1769 সনত নির্মাণ করেছিল এই বিবাহ বাহর। শিব পার্বতীর নামত উৎসর্গিত এই দৌলত একসময় চলিছিল পূজা অর্চনা, কিন্তু মোয়ামূলিয়া বিদ্রোহের পিছর এরাভরলিয়া হল এই সরগৌরি দৌল। রাজ্য সরকার তথা পুরাতত্ব বিভাগে ঢাক ঢোল বজাই ঐতিহ্য সপ্তাহ পালন করে থাকা সময়ত এইবিলাক কথা এতিয়া চর্চিত হবলৈ ধরেছে। সচেতন মহলের আশা সরকার তথা পুরাতত্ব বিভাগে এই দেওয়ালয়খনক সংরক্ষণ সংবর্ধন আর পর্যটকর আকর্ষণীয় করে তোলা উচিত। রাজ্যিক পুরাতত্ব বিভাগের অধীনত থাকা এই সম্পদত এতিয়া বাদুলির আশ্রয়। চারিওফালে বাসগৃহ থাকা দৌলটোলৈ যাওয়ার পথত নাই কোনো নাম ফল চকুত নপরে পর্যটকর। দীর্ঘদিন ধরে যথেষ্ট অবহেলিত হয়ে আছে আর শেহতীয়াকে বিভাগীয়ভাবে ইয়াত কিছু মেরামতির ব্যবস্থা করেছিল যদিও ইয়াত আসলে তাত পর্যটক যাওয়ার বাবে তাত আসলে নাম ফলকর ব্যবস্থা আজিলেকে করা হওয়া নাই। তাত যে একটা পর্যটনের পর্যটকর কারণে আকর্ষণের থলী হিসাবে একটা পুরোনা দিনের প্রাচীন ঐতিহ্যের ঐতিহ্যপূর্ণ একটা সম্পদ আছে সেই কথাটা আসলে রাইজে গমেই নেপায়। এনে সম্পদ সমূহ সংরক্ষণ তথা সংবর্ধনের ক্ষেত্রত সরকার তথা পুরাতত্ব বিভাগে কেতিয়া গুরুত্ব দিব এয়া এতিয়া কোটিটকীয়া প্রশ্ন হিসাবে বিবেচিত হয়েছে। শিবসাগরের পর জয়জ্যোতি গগৈ, নিউজ 18 অসম নর্থ ইস্ট। বৃহস্পতিবারে নিশারে পুরা গুয়াহাটী মহানগরীত কটকটিয়া করে তোলা হয়েছে নিরাপত্তা ব্যবস্থা। খানাপড়া নীলাচলের জনতা ভবন ঘেরি ধরেছে সেনা আরক্ষীর ন্যাশনাল সিকিউরিটি গার্ডর দলে, কিন্তু হঠাৎ কিয় মহানগরীর যুদ্ধং দেহি এই পরিবেশ। এই রিপোর্ট আগবাই সিটি 18 বিদায় লো। নমস্কার। নিশা জনতা ভবনত আটজনিয়া সন্ত্রাসবাদীর দল। দলটোয়ে প্রবেশ করে আবদ্ধ করে রাখিলে জনতা ভবনের শতাধিক বিষয়া কর্মচারী। আরক্ষী আরম্ভ করলে উদ্ধার অভিযান। আরক্ষী সফল নোহাত মতা হল NSG-র কমান্ডো। ঘটনাস্থলীত NSG-র কমান্ডো উপস্থিত হয়ে ক্ষিপ্রতারে আরম্ভ করলে উদ্ধার অভিযান। কেবাঘণ্টিয়া জোড়া অভিযানের অন্তত আটটা সন্ত্রাসবাদীক গুলিয়াই মাটিত বগরাই পেলাবলৈ সক্ষম হয় অভিযানকারী দলটো। সেই সময়সতে পুনের সন্ত্রাসবাদীর আন এটা দলে আক্রমণ করলে কামাখ্যা মন্দিরত। তরলৈকে যত অভিযান চলাইছে সেয়া সম্পূর্ণ গোপনে রখা হয়েছে সংবাদ মাধ্যমকে ধরে বা আরক্ষীকো আনকি NSG-এ যুক্ত স্থানত অভিযান চলাব তাত প্রবেশ করবলৈ দিয়া হওয়া নাই। কামাখ্যাতো NSG কমান্ডোয়ে ক্ষিপ্রতারে অভিযান চলাই করায়ত্ত করে সন্ত্রাসবাদী, কিন্তু শুক্রবারে পুয়া দুই সন্ত্রাসবাদীয় পশু চিকিৎসা মহাবিদ্যালয়ের একটা নির্মীয়মান অট্টালিকাত আশ্রয় লোকার তথ্য লাভ করে NSG-র কমান্ডোর দলটোয়ে। লগে লগে 10-12 জনীয় কমান্ডোর দলটোয়ে চলায় কম্বিং অপারেশন। কমান্ডোর দলটুক লক্ষ্য করে দুই সন্ত্রাসবাদীয় করে গুলি চালনা। প্রত্যুত্তরত কমান্ডোর দলটোয়ে চলায় গুলি। বহু সময় ধরে দুই পক্ষের গুলিয়াগুলির পিছত কমান্ডোর দলটোয়ে করায়ত্ত করবলে সক্ষম হয় দুটা সন্ত্রাসবাদী। এয়া আছিল এক মক ড্রিল। মহানগরীতে যদি মুম্বাই আক্রমণের দরে ঘটনা সংঘটিত হয় তেন্তে NSG-র কমান্ডোয়ে কিদরে অভিযান চলাব তার বাবেই 200 জনীয় NSG-র দলে গুয়াহাটীত বাহর পাতি চলালে অনুশীলন। ব্যুরো রিপোর্ট, নিউজ 18।